নমস্কাৰ, নতুন বিদ্যুতলৈ মই স্বাগতম জনালোঁ। কালি মই আমাৰ ঘৰৰ ওচৰতে এখন মনসা পূজা আছিল, তাতে নিমন্ত্ৰণ কৰিছিল। মই গ'লোঁ, যাই পেলাই কিছু অলপ ভিডিঅ' বনাই আনিলোঁ আপোনালোকে দেখুৱাম বুলি। আজি আৰু কামাখ্যা মন্দিৰত গ'লোঁ, যাই তাতে মনসা পূজাৰ দেওধনি উঠিছে, কিবা কিবি আৰু বহুতো নাচ বাগান চলি আছে, সেইটো দেখুৱাম বুলি আপোনালোকক মই ভাবিলোঁ। আমাৰ ঘৰৰ ওচৰতে কালি মনসা পূজা হৈছিল। হওঁতে মোৰ ৱাইফে আৰু মই দুয়োজনে গ'লোঁ, গৈ পূজাৰ কিছুমান ভিডিঅ' কৰিলোঁ আৰু খিচাৰিও খাই আহিলোঁ। তাৰে কিছুমান ভিডিঅ' আপোনালোকক দেখুৱাই। বাছৰ কাৰণে ৰখি আছোঁ মই। এই মই বাছৰ পৰা নামি কামাখ্যা মন্দিৰ পালোঁ। ইয়াতে কিমান ধুনীয়া দোকান পোহৰ আৰু কিমান ধুনীয়া বস্তু ইয়াতে পোৱা যায়, তাকে সেই দেখুৱাইছোঁ আপোনালোকক। মই শিৰিডি আহি মেইন গেট মন্দিৰৰ গেট পালোঁ আৰু মই এতিয়া চাকি কিনিলোঁ। কিনি এতিয়া মন্দিৰৰ ওচৰতে চাকি জ্বলাম আৰু বহুত মানুহ ভিৰ আজি। সেই মনসা মন্দিৰ আছে আজি মনসা পূজা, বহুত মানুহ ভিৰ, চাকি সকলোৱে লগাই আছে, ময়ো লগাই আছোঁ। মন্দিৰৰ ওচৰত মই চাকি জ্বলালোঁ আৰু মা কামাখ্যাৰ আশীৰ্বাদ ললোঁ। এতিয়া দেওধনি নাচ চলি আছে, আপোনালোকে চাই থাকক, ইমান ধুনীয়াকৈ দেওধনি নাচ চলি আছে ইয়াতে। মন্দিৰৰ প্ৰসাদ খালোঁ, খাই ভালো লাগিল। মন্দিৰৰ এপাক ঘূৰি সেৱা সেৱা কৰি মই ঘৰক যাব ওলাইছোঁ। আজি ভিডিঅ'টো এইখিনিয়ে আছিল। মই যদি আপোনালোকে চাই ভাল পায়, লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে।